হেল্ল' এভৰিৱান, চিত্ৰাশ্ৰী কিটচেনলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি মূলাৰ আচাৰৰ এটা ৰেচিপি লৈ আহিছোঁ। এইটো আচাৰ আমি ঘৰত যেনেকৈ বনাওঁ তেনেকৈয়ে বনাইছোঁ, খালি কেইটামান টিপছ দিছোঁ। এতিয়া বজাৰত মূলা আৰু গাজৰ খুব ওলাইছে, সেইকাৰণে এইটো সময়তে আচাৰ কৰি থৈ বছৰটোলৈ খাবলৈ বিৰাট ভাল হয়। চাওঁচোন বোলো কি কি লাগে এই ৰেচিপিটোৰ কাৰণে। ইয়াৰ কাৰণে মূলা কেইটামান লৈছোঁ আৰু মূলাকেইটা ঘৰৰে হয়, আৰু তিনিটা গাজৰ লৈছোঁ। আপোনালোকে মূলা আৰু গাজৰৰ পৰিমাণটো নিজৰ জোখাৰে দিব পাৰিব। আৰু এটুকুৰা আদা লৈছোঁ, আদাটো বেছি নিদিব, বেছি দিলে অকণ তিতিকি নিচিনা লাগে। এতিয়া মূলা আৰু গাজৰখিনি বাকলি গুচাই ল'ম। তাৰ কাৰণে প্ৰথমতে মূলাৰ আগগুড়িকেইটা কাটি লৈছোঁ, এয়া চাওক, তেতিয়া গুচাবলৈ সহজ হয়। এইধৰণে গোটেই মূলাকেইটা কাটি ল'ম, চাওক। আদাকণো গুচাই লৈছোঁ, তাৰপাছত মূলা বাকলিখিনি এইধৰণে গুচাই লৈছোঁ। এই পিলাৰখনে গুচাবলৈ বিৰাট ভাল হয়, একদম পাতল পাতলকৈ এৰ খাই যায় বাকলিখিনি আৰু নষ্টও নহয়। আলু গুচাবলৈ বিৰাট ভাল হয়, মইতো বহুত ভাল পাওঁ ইউজ কৰি। এয়া চব কি ধুনীয়াকৈ গুচ খাই গ'ল। আপোনালোকে ইউজ কৰি চাব পাৰে এই পিলাৰখন, বহুত ভাল লাগে ইউজ কৰি মোৰ। তাৰপিছত এইধৰণে গোটেই মূলাখিনি মই গুচাই ল'লোঁ আৰু ভালদৰে এবাৰ ধুই ল'লোঁ। তাৰপাছত ৰুকনি ৰুকি ল'ম গোটেইখিনি। মই ৰুকনি ডাঙৰ ছাইডটো ইউজ কৰিম, আপোনালোকে সৰু ছাইডটো ইউজ কৰিব পাৰে মূলাখিনি ৰুকিবলৈ। এইধৰণে ৰুকি লৈছোঁ। এই আচাৰটো খাবলৈ বিৰাট ভাল হয়, আমাৰ বহুতৰে ঘৰত বনায় হয়তো, কিন্তু সকলোৰে পদ্ধতিটো বেলেগ বেলেগ হয়। আৰু গাজৰখিনিও ৰুকি লৈছোঁ, গাজৰখিনি সৰু ছাইডে ৰুকিছোঁ, তেতিয়া গাজৰখিনি সৰু সৰু হয় আৰু মুখত নাহে। নহ'লে গাজৰ টুকুৰাটো কিবা ডাঙৰকৈ থাকি গ'লে টান টান হৈ মুখত আহিলে মই ভাল নাপাওঁ টেষ্টটো, সেইকাৰণে সৰু ছাইডে ৰুকিছোঁ। এয়া চাওক, এইধৰণে গোটেইখিনি ৰুকি লৈছোঁ। গাজৰ আৰু মূলাৰ পৰিমাণটো আপোনালোকে নিজৰ সোৱাদ অনুসৰি বেছি কম কৰিব পাৰে, কিন্তু গাজৰৰ পৰিমাণটো মূলাৰ পৰিমাণকৈ কম দিব, কাৰণ মূলাৰ আচাৰ হয়, মেইন ষ্টাৰ আমাৰ মূলাহে হয়, গাজৰ নহয়। গাজৰটো অকণমান এনেই দি দিছোঁ খাবলৈ ভাল হ'ব কাৰণে। গাজৰ নাথাকিলে আপোনালোকে ফুলকবিও দিব পাৰে, বা আমাৰ ঘৰত ফুলকবি দিও বনায় মায়ে কেতিয়াবা। ফুলকবিটো একেধৰণে হালধি সানি শুকুৱাই থৈ দিয়ে। তাৰপাছত আদাখিনিও মই সৰু ছাইডে ৰুকি লৈছোঁ। এয়া চাওক, গোটেইখিনি ৰুকি ল'লোঁ, আৰু ৰুকি পেলাই ভালদৰে গোটেইখিনি মিক্স কৰি ল'ব এইধৰণে। যিহেতু মূলা বহুত পানী থাকে, অকণমান পানী উলিয়াই দিবলৈ মই নিমখ দিছোঁ সোৱাদ অনুসৰি, সৰু চামুচে দুচামুচমানৰ সমান নিমখ দিছোঁ। আৰু গোটেইখিনি ভালদৰে এবাৰ মিক্স কৰি লৈছোঁ, তেতিয়া মূলাত থকা এক্সেছ ৱাটাৰখিনি ওলাই আহিব। এয়া চাওক, আৰু শুকাবলৈ বেছি সময় নালাগে। এইধৰণে অকণমান মোহাৰি দিলেই মূলাত থকা পানীখিনি ওলাই আহিব। এয়া চাব দেই, এতিয়া এই চাওক কিমান পানী ওলাইছে দেখিছে, কিন্তু একেবাৰে টান টানকৈ চেপি নেপেলাব, ড্ৰাই হৈ যাব, অকণমান সেমেকা ভাৱটা থাকিব দিব। এইধৰণে গোটেইখিনি চেপি লৈছোঁ, আৰু এইধৰণে নিমখ দি মোহাৰি দিলে নিমখটো মাজত সোমাই যায়। গোটেইখিনি এয়া চেপি ল'লোঁ, একেবাৰে শুকানকৈ চেপি পেলোৱা নাই, আৰু ইমানখিনি পানী ওলালে এইখিনি একো কাম নাই, পেলাই দিব পাৰে। এতিয়া আকৌ মূলাখিনি চাফা চৰি এটাত লৈ লৈছোঁ, আৰু ইয়াত সৰু চামুচে দুচামুচমানৰ সমান হালধি দিছোঁ। হালধিটো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দিব, আৰু গোটেইখিনি ভালদৰে মিক্স কৰি লৈছোঁ। এবাৰ হাতেৰে মিক্স কৰা নাই, কাৰণ হালধি দাগ লাগিব পাৰে। সৰু চামুচেৰে এচামুচমানৰ সমান নিমখ দিছোঁ। এইটো সময় নিমখ বেছিকৈ দি নিদিব, কাৰণ মূলাই আকৌ পানী এৰিব পাৰে, সেইকাৰণে বেছি দিয়া নাই। বাকী দৰকাৰ হ'লে আকৌ আচাৰখিনি বনাওঁতে দিব পাৰিমগৈ। এয়া গোটেইখিনি মিক্স কৰা হৈ গৈছে আমাৰ। মিক্স কৰাৰ পাছত এইধৰণে ডাঙৰ ডলা এখন লৈছোঁ, আৰু গোটেই মূলাখিনি এইধৰণে মেলি দিছোঁ। পাতলকৈ মেলিলে মূলাখিনি ধুনীয়াকৈ শুকাই যায় আৰু বেছি সময়ো নালাগে। এয়া চাওক, এইধৰণে মেলি দিলেই হ'ব, পাতলকৈ মেলিব, ডাঙৰ ডলা বা কিবা পাত্ৰ যিয়ে আপোনালোকৰ সুবিধা হয় তাত মেলিলেই হ'ব। এয়া গোটেই মূলাখিনি মই ডলাখনত ভালদৰে মেলি ল'লোঁ পাতলকৈ। আৰু মই এই ধৰণৰ জলকীয়া কেইটামান লৈছোঁ, ৰঙা জলকীয়া, আৰু তাৰ ঠাৰিবোৰ ছিঙি লৈছোঁ, কাৰণ ঠাৰি থাকিলে আচাৰবোৰ কেতিয়াবা বেয়া হৈ যোৱা দেখা যায়। এইধৰণে ঠাৰিবোৰ ছিঙি ল'ব জলকীয়াৰ। আপোনালোকে ভোট জলকীয়া ইউজ কৰিব পাৰে, খুদ জলকীয়া ইউজ কৰিব পাৰে, মানে যিমান জ্বলা খায় বা যি জলকীয়া ইউজ কৰে আপোনালোকে নিজৰ ওপৰত নিৰ্ভৰ কৰিব। আৰু এইকেইটাও ৰ'দত দি দিম। মূলাখিনি আৰু জলকীয়াখিনি মই দুটা ৰ'দত দিছোঁ, কাৰণ মূলাখিনি একেবাৰে ড্ৰাই কৰি পেলাব নালাগে, অকণমান সেমেকা ভাৱটা থাকিব লাগে। মই দুটা ৰ'দ দিছোঁ, আপোনালোকে যেইটা ৰ'দত প্ৰয়োজন হয় সেইটা ৰ'দ দিব। এয়া চাওক, মূলাখিনি শুকাই কম হৈ গ'ল। মই কিন্তু একেবাৰে ড্ৰাই কৰি পেলোৱা নাই, একেবাৰে ড্ৰাই কৰি পেলালে মূলা আচাৰৰ যিটো আচল সোৱাদ সেইটো নাহে। এয়া মোৰ কেমেৰাটো আকৌ ফ'কাছ নকৰা হ'ল।
এয়া ফোকাছ কৰি লিখি যেনে তেনে এয়া চক একেবাৰে ড্ৰাই কৰি পেলোৱা নাই, এনেকুৱা অকণমান সেমেকা ভাপটা থাকিব লাগে। কিন্তু বেছিও পানী কৰি নথ'ব, বেছি পানী কৰি থলেও মূলাখিনি গেলি যাব, মানে আচাৰৰ ভেঁকুৰে ধৰিব। সেইকাৰণে এনেকুৱা চক মই ভালকৈ দেখাই দিছোঁ কেনেকুৱা হ'ব লাগে। জলকীয়াকেইটাও দুটামান ৰ'দত দিছোঁ, একেবাৰে শুকাই খৰখৰীয়া কৰি পেলাব নালাগে, এইটো আকৌ ফোকাছ নকৰা হ'ল। এইটো কৰিছে, চক দেখাই দিছোঁ ওচৰৰ পৰা, অকণ লেৰেলি যোৱা নিচিনা কৰিলেই হ'ব। এতিয়া মই জলকীয়াখিনি কাটি লৈছোঁ যাতে জ্বলাটো হয় অকণমান, এইধৰণে টুকুৰা টুকুৰকৈ কাটিছোঁ। আপোনালোকে কেঁচা জলকীয়াও দিব পাৰে ইয়াত। এইধৰণে গোটেই জলকীয়াখিনি কাটি ল'ম। এতিয়া জলকীয়াখিনি কটা হৈ গ'ল, মই বাকী তিনিটা জলকীয়া নাই দিয়া, পাছত দিমগৈ যদি দৰকাৰ হয়। পাছত ভোট জলকীয়া তেল অকণ দিম চাগে ইয়াত অকণমান জ্বলা হ'বলৈ। এতিয়া কেৰাহী এখন গৰম কৰি তাত সৰু চামুচেৰে দুচামুচ পাঁচফোৰণ দিছোঁ। এয়া চাওক, পাঁচফোৰণ মানে ইয়াত সম পৰিমাণৰ মেথি গুটি আছে, কালজিৰা আছে, চফ আছে, জিৰা আছে, আৰু কি দিয়ে, আৰু সৰিয়হ আছে। মই ক'লা সৰিয়হটো ইউজ কৰিছোঁ, আপোনালোকে বগাটোও ইউজ কৰিব পাৰে। ঘৰতে বনোৱা পাঁচফোৰণ হয়। আৰু পাঁচফোৰণখিনি মিডিয়ামতকৈ কম জুইত অকণমান সময়ৰ কাৰণে ভাজি ল'ম, যেতিয়ালৈকে অকণমান ধুনীয়া গোন্ধ এটা ওলাই নাহে। এয়া পাঁচফোৰণখিনি ভজা হৈ গৈছে, কালাৰটো চব অকণমান এইধৰণে চেঞ্জ হৈ আহে। বেছি ভাজি পেলাব নালাগে, অকণমান গোন্ধ এটা আহে তেতিয়ালৈকে ভাজি ল'বলৈ হয়। এতিয়া পাঁচফোৰণখিনি বেলেগ এটা বাটিত কাঢ়ি লৈছোঁ আৰু ঠাণ্ডা হ'ব দিম অকণমান দেৰিৰ কাৰণে। পাঁচফোৰণখিনি অকণমান ঠাণ্ডা হ'লে মিক্সিত পিচি লওঁ, একেবাৰে মিহি গুড়ি কৰি নেপেলাওঁ, খুন্দিলে যেনেকুৱা হয় তেনেকুৱাহে কৰিম। আচাৰখিনি বনাবলৈ মই কেৰাহী এখনত চাহ খোৱা কাপেৰে প্ৰায় একাপ মিঠাতেল দিছোঁ। তেলটো অকণ বেছিকৈ লাগিব পাৰে, কিন্তু তেলটো পাছতো দিবগৈ পাৰিম, সেইকাৰণে প্ৰথমতে একদম বেছিকৈ দি দিয়া নাই। এতিয়া চাহ খোৱা কাপেৰে একাপমান তেলহে দিছোঁ। তাৰপাছত তেলখিনি অলপমান গৰম হ'বলৈ দিম, ধোঁৱা ওলোৱালৈকে। একেবাৰে বেছি গৰম কৰি নেপেলাওঁ, একেবাৰে বেছি গৰম কৰি পেলালে মিঠাতেলৰ যিটো ধুনীয়া গোন্ধ সেইটো গুচি যায়, সেইকাৰণে অলপমান গৰম কৰি। আৰু ইয়াত এটা ইনগ্ৰিডিয়েণ্ট দিছোঁ, সেইটো হৈছে আমৰ টেঙা আচাৰ। এইধৰণে টেঙা আচাৰ দিলে মূলা আচাৰকণ খাই বিৰাট ভাল লাগে। আপোনালোকে আমৰ সলনি বগৰী, জলফাই, সেই সকলো ধৰণৰ টেঙা আচাৰ দিব পাৰে। আৰু আচাৰখিনি মই ঘৰতে বনোৱা হয়, ইয়াৰ ৰেচিপি অহাবাৰ আমৰ ছিজনত দিম বাৰু। আৰু যদি আচাৰ ব্যৱহাৰ কৰিব খোজা নাই, আপোনালোকে ভিনেগাৰ অকণ বেছিকৈ দি দিব পাৰে বা নেমু চেপি দিব পাৰে। তেলখিনি গৰম হ'ল আৰু ইয়াৰ পাছত অকণমান ঠাণ্ডা হ'ব দিছোঁ। আৰু এইখিনি চাওক, মচলাখিনি মই পিচি ল'লোঁ, একেবাৰে গুড়ি মিহি কৰি পেলোৱা নাই, মাজে মাজে অকণমান গোটা গুটিও আছে, এইধৰণে পিচিব। তেলখিনি অকণমান ঠাণ্ডা হোৱাৰ পাছত ইয়াত কাটি থোৱা জলকীয়াখিনি দি দিছোঁ। জলকীয়াখিনি প্ৰথমতে দিছোঁ কাৰণ জলকীয়াৰ জ্বলাটো তেতিয়া ৰিলিজ হৈ যায়, আৰু জলকীয়া যদি পানী থাকে সেইবোৰো শুকাই যায়, তেতিয়া আচাৰখিনি বেয়া হোৱাৰ একো চান্সেই নাথাকে। এইধৰণে জলকীয়াখিনি অকণমান সময়ৰ কাৰণে দি থ'ম। গেছটো কিন্তু অন হৈ থকা নাই, অফ হৈ আছে গেছটো। গেছটো অন হৈ থাকিলে জলকীয়াখিনি খৰখৰীয়া দি যাব। জলকীয়াখিনি বুৰবুৰণিটো অকণমান কমিলে আগতে পিচি থোৱা মচলাখিনি দি দিছোঁ। এইধৰণে তেলতে মচলা দিলে আচাৰকণৰ টেষ্টটো আৰু ভাল হয়। লগতে হালধি দিছোঁ, হালধি কাৰণ কম নিচিনা লাগিছে আচাৰখিনিত মোৰ। সৰু চামুচেৰে এচামুচ দিছোঁ, আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি দিব। আৰু গোটেইখিনি এবাৰ লৰাই দিছোঁ, বেছি সময় ভাজি থাকিবলৈ একো দৰকাৰ নাই, ভালকৈ এবাৰ লৰোৱাৰ পাছতে মূলাখিনি দি দিম। এয়া চাওক, মূলাখিনি দি দিছোঁ। মূলাখিনি দি হোৱাৰ পাছত গোটেইখিনি আকৌ এবাৰ ভালদৰে মিক্স কৰি ল'ম। গোটেইখিনি মিক্স কৰাৰ পাছত আমৰ আচাৰখিনি দি দিছোঁ। আপোনালোকে আচাৰটো নিজৰ পৰিমাণ অনুসৰি বেছি কম কৰিব পাৰে। সেইখিনিও মিক্স কৰি লৈছোঁ গোটেইখিনি ভালদৰে। আমৰ আচাৰখিনি মিক্স কৰাৰ পাছত ইয়াত সোৱাদ অনুসৰি নিমখ দিছোঁ, কাৰণ আচাৰত অকণমান নিমখটো সৰহ হয়েই, আৰু নিমখ আগতে মই কমকৈও দিছিলোঁ। সোৱাদ অনুসৰি দিব নিমখটো, মিক্স কৰি দিম গোটেইয়া। গোটেইখিনি মিক্স কৰা হৈ গৈছে, আচাৰখিনি মোৰ তেল অকণমান কম হৈছে নিচিনা লাগিছে, সেইকাৰণে আৰু অকণমান তেল বেলেগখন কেৰাহীত অকণমান গৰম কৰি আগৰ নিচিনাকৈ অলপ ঠাণ্ডা হ'ব দিছোঁ। এয়া চাওক, তেলখিনি গৰম কৰি অলপ সময়ৰ কাৰণে ঠাণ্ডা কৰি ল'লোঁ আৰু আচাৰখিনিৰ ওপৰত দি দিম। এইধৰণে তেল কম হ'লে পাছতো তেল দিবগৈ পাৰে, আৰু সেইখিনি গোটেইখিনি মিক্স কৰি ল'ম মই। গোটেইখিনি মিক্স কৰাৰ পাছত ইয়াত মই সৰু চামুচে তিনি চামুচমানৰ সমান ভিনেগাৰ দিছোঁ। এইটো চাওক, ভিনেগাৰ দিছোঁ, নৰ্মেল যিটো ভিনেগাৰ হয়। সৰু চামুচে তিনি চামুচ দিছোঁ কাৰণ ভিনেগাৰ দিলে আচাৰখিনি বহুত দিন ভালে থাকে, নিদিলেও হয় ভিনেগাৰ, অপশ্যনেল হয় এইটো। ভিনেগাৰখিনি দিয়াৰ পাছত গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম আচাৰৰ লগত।
আৰু গোটেইখিনি আচাৰ এতিয়া কেৰাহীতে ঠাণ্ডা হ'ব দিম। ধুনীয়াকৈ ঠাণ্ডা হোৱাৰ পাছতহে বটলত ভৰাম, কাৰণ গৰমে গৰমে বটলত আচাৰখিনি ভৰাই দিলে আচাৰখিনিৰ পৰা গৰম ভাপ ওলায় আৰু সেই ভাপখিনি পানী হৈ আচাৰত পৰি যায় আৰু তেতিয়া আচাৰখিনি বেয়া হৈ যায়। সেইকাৰণে আচাৰখিনি একেবাৰে ঠাণ্ডা হোৱাৰ পাছতহে বটলত ভৰাব লাগে। এয়া আমাৰ মূলাৰ আচাৰ ৰেডি হৈ গ'ল। আপোনালোকে 10 দিনমানৰ কাৰণে ৰ'দত দিব আৰু 10 দিন ৰ'দত দিয়াৰ পাছত ধুনীয়া হৈ পৰে আচাৰখিনি খাবলৈ। লগালগে এই আচাৰটো খাব পৰা নাযায়, 10-15 দিন ৰ'দ দিয়াৰ পাছতহে আচাৰটো ধুনীয়া হৈ পৰে খাবলৈ। যিমানে পুৰণা হয় আচাৰটো খাবলৈ সিমানেই টেষ্টি হৈ গৈ থাকে। ট্ৰাই কৰি চাবচোন, বহুত ভাল হয়। আমাৰ অসমীয়া এটা পৰম্পৰাগত আচাৰ বুলি ক'ব পাৰি, বহুত চিম্পল হয় লগতে খাবলৈও ভাল হয়। ট্ৰাই কৰি চাবচোন আৰু কেনেকুৱা লাগিলে জনাব কমেণ্টত। আজিৰ ৰেচিপিটো যদি ভাল লাগিলে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেল নতুন হয় চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।